নমস্কাৰ। মোৰ ভাল লগা এটি প্ৰিয় কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম চুলি নাবান্ধিবা যাজ্ঞসেনী। কবি ডক্টৰ কৰবী ডেকা হাজৰিকা। চুলি নাবান্ধিবা যাজ্ঞসেনী, কাল ভুজংগৰ দৰে বিয়পি পৰক তোমাৰ কেশৰ মেঘালী। তাৰেই ছায়াত ঢাক খাই যাওক জোন তৰা আৰু বেলি। চুলি নাবান্ধিবা যাজ্ঞসেনী, অগ্নিসম্ভৱা নয়নত লোৱা প্ৰলয় শিখাৰ তীৰ। অগ্নিকণিকা বৰশী সৰক দুটি নয়নৰ নীৰ। মুক্ত কেশৰে পিছত বান্ধিবা কাল সাপ যেন বেনী। এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী। ৰুক্ষ কেশত তেজ সানি লবা এইটো তোমাৰ পণ। পাঞ্চজন্যৰ মাত শুনা নাই, দেৱদত্তও বাজি উঠা নাই। হয়তো হব পাৰে কৌৰৱ সেনাৰ নিধনৰ বাবে মিলা নাই মহাক্ষণ। পঞ্চপতিৰ অনাথিনী প্ৰিয়া, চুলিৰ ছায়াত মুখ লুকুৱাই ভীৰু পাণ্ডৱক ঢাকিবলৈ দিয়া লাজ। ধৰ্মপুত্ৰ নীতিৰ অধীন, পাৰ্থৰো আজি বিসন্ন লাবেশ। বীৰ বিকুদৰ হয়তো ভোগত মগ্ন, মাতৃতনয় নামেই নলবা। কুমলীয়া দেহী তেজৰ কথাত হৈছো খাইছে ভয়। যাজ্ঞসেনী সহায় নালাগে কাৰো, চুলিৰ মেঘত ধুমুহা নামক। মেঘ গৰ্জন বিদ্যুৎ জ্বলি হস্তিনাপুৰৰ সোণৰ কাৰেং ধূলি হৈ মিলি যাওক। আমাৰ বুকুৰে বগাই আহিছে তোমাৰ প্ৰাণৰ তেজৰ তৃষ্ণা, দুঃশাসনৰ তেজ। বহুতো সহিলো দুখ অপমান, বহুতো দেখিলো নীতিৰ নামত অত্যাচাৰৰ ৰীতি। এতিয়া লভিছে আমাৰ নদীয়ে উভতি যোৱাৰ গতি। যাজ্ঞসেনী কৌৰৱ সেনাৰ কিৰিলি মাত এতিয়াও শুনি আছো। অন্ধ ৰজাৰ ৰাজহাউলিত মৰণৰ পাশা খেল। ভীৰু পুৰুষৰ পণ হৈ আমি বহুতো সহিলো ক্লেশ। এতিয়া তাকেই উভতাই দিয়াৰ ক্ষণ। মুকলি চুলিত শোণিত সনাৰ ৰক্তিম আয়োজন। একেলগে আমি তেজেৰে বোলাম কাল সাপ যেন বেনী। এতিয়া চুলি নাবান্ধিবা যাজ্ঞসেনী। ধন্যবাদ।